ডিমুত শোকাবহ ঘটনা কৃষ্ণবিহাৰী ডিৰৈ নৈত গা ধুবলৈ গৈ শলীল সমাধি দুই শিশু আৰু এজন কিশোৰৰ আৰু মৃত্যু হৈছে বকটা চুমণি বস্তিৰ বাৰ বছৰীয়া আকাশ ভূঞা বাৰ বছৰীয়া দীপবাউৰী আৰু চৈধ্য বছৰীয়া ডিব্ৰুগড়ৰ জিনটো কৰ্মকাৰৰ জিনটো কৰ্মকাৰ নন্দেশ্বৰ চক্ৰৱৰ্তী উচ্চ মাধ্যমিক বিদ্যালয়ৰ দশম শ্ৰেণীৰ ছাত্ৰ দীপবাউৰীৰ চানবেচা চুমণী বস্তিৰ প্ৰাথমিক বিদ্যালয়ৰ চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ আৰু আকাশ ভূঞা একেখন বিদ্যালয়ৰে দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ মঙলবাৰে দুপৰীয়া দিৰৈ নদীত গা ধুবলৈ গৈ সন্ধানহীন হৈ আছিল এই তিনি যুৱক আৰু স্থানীয় ৰাইজে নৈত অভিযান চলাই মঙলবাৰে দুটা মৃতদেহ উদ্ধাৰ কৰাৰ পাছত আজি পুৱা আন এটা মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হয় আমি আমি আপোনালোকক দুটাকৈ ভিজুৱেলছ দেখুৱাইছোঁ সৌফালৰ স্কিনত যিকেইগৰাকী কিশোৰ আৰু শিশু ইতিমধ্যে প্ৰাণ হেৰুৱাইছে শলীল সমাধি ঘটিছে এই নৈত স্থিৰ ছবি আমি আপোনালোকক দেখুৱাইছোঁ আৰু বাওঁফালৰ স্কিনত উদ্ধাৰ কাৰ্যৰ কিছু ভিজুৱেলছ দেখুৱাইছোঁ আৰু ডিমৌত সংঘটিত হৈছে এই শোকাবহ ঘটনা ডিমোৰ কৃষ্ণবিহাৰী ডিৰৈ নৈত গা ধুবলৈ গৈ এইদৰে শলীল সমাধি ঘটিছে শিশু আৰু এজন কিশোৰৰ আৰু আমি জনাইছোঁ যে মৃত্যু হৈছে বকটা চোমণি বস্তিৰ বাৰ বছৰীয়া আকাশ ভূঞা বাৰ বছৰীয়া দীপ বাউৰী আৰু চৈধ্য বছৰীয়া ডিব্ৰুগড়ৰ জিণ্টু কৰ্মকাৰৰ আৰু জিণ্টু কৰ্মকাৰ নন্দেশ্বৰ চক্ৰৱৰ্তী উচ্চ মাধ্যমিক বিদ্যালয়ৰ দশম শ্ৰেণীৰ ছাত্ৰ তাৰ বিপৰীতে দীপ বাউৰী চানবেচা চোমণি বস্তিৰ প্ৰাথমিক বিদ্যালয়ৰ চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ আৰু আকাশ ভূঞা একেখন বিদ্যালয়ৰে দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ আৰু মঙলবাৰে দুপৰীয়া দিৰৈ নদীত গা ধুবলৈ গৈছিল এই তিনিগৰাকী কিশোৰ আৰু দুই শিশু আৰু স্থানীয় ৰাইজে নৈত অভিযান চলাই মঙ্গলবাৰে দুটা মৃতদেহ উদ্ধাৰ কৰাৰ পাছত আজি পুৱা আন এটা মৃতদেহ উদ্ধাৰ কৰা হয় এইটো খবৰটো পালোঁ দুখৰ খবৰটো পালোঁ পাই পেলাই আমি নিজৰ টীমক সকলোকে লগে লগে হেৰি কৰি গোটাই তাৰপৰা ৰাতি আহিলোঁ ৰাতি আহিলে কিন্তু ৰাতি মানে ঘূৰ ৰন্ধাৰৰ কাৰণে আমি কৰ্তব্য মানে হেৰি কৰিব নোৱাৰিলোঁ সেইটো আমাৰ দুখিত তাৰপিছত আকৌ ৰাতিপুৱা আমি যিমান সোনকালে পাৰোঁ আমাৰ স্থাপক হেৰি গোটাই আমি আহিলোঁ আৰু দুজন ইয়াতে পাব্লিকৰ বহুত আমাক হেৰি সহায় কৰিছে স্থানীয় ৰাইজে তেখেতসকলৰ মই বহুত বহুত ধন্যবাদ আজি দুজনক আপোনালোকে উঠাই কৰিছে কৰিলোঁ আহি এইজনটো সেই বহুত এই তিনিশ মিটাৰমান পিছত পাইছোঁ এই এটাটো এইখিনি ওচৰতে পালোঁ তেওঁলোকে একচুৱেলি মানে সাঁতোৰাৰ কাৰণে ইয়াত আহিছিলে বুলি কৈছে স্থানীয় লোকে আৰু তেওঁলোকৰ অভিভাৱকে কিন্তু কালিৰ পৰা সেই নিৰ্দেশ হৈ গ'ল তিনিজনে কিন্তু কালি সেই এজন উদ্ধাৰ হ'ল আৰু পৰৱৰ্তী সময়ত আজি আমাৰ এছ ডি আৰ এফ বাহিনী আহিলে তেখেতসকলৰ সহযোগত ৰাইজৰ সহযোগত এই দুজন দুজনৰ কৰ্মকাৰ আৰু এজন হেৰি যিটো কৰ্মকাৰ আৰু আকাশ ভূঞা আজি উদ্ধাৰ হৈছে হয় কালি দীপ দীপ বাউৰী বুলি আছিলে হয় দুজন তিনিওজনী কিশোৰ এই ঘটনাটো এইখিনি দুখো লাগিছে এইখিনি আনফৰ্চুনেট ইঞ্চিডেণ্ট একচুৱেলি হ'বও নালাগে তথাপি এন যিখন হৈ গ'ল আমি এতিয়া এফাৰ্ট দি পিনি কালি ৰাতিপুৱা আমি এছ ডি আৰ এফ যোগেদি আমি চব চাপৰ্টটো পাই আজি ফাইনেলি ইমান কম সময়ত আমি সেই তিনিজন যোনখন আমাৰ মিচিং ল'ৰাখিনি আমি ৰেকৰ্ড কৰি পাইছোঁ